বঙাইগাঁও আইভেলি সংমণ্ডলৰ অধীনস্থ বহলপুৰ আঞ্চলিক বন বিভাগে পুনৰ চলালে এক অভিযান। এইবাৰ অভিযানৰ স্থান চাপৰৰ ফলিমাৰী। বন বিষয়া ধৃত ৰায়ৰ নেতৃত্বত যোৱা বন বিভাগৰ বৃহৎ দলে জব্দ কৰিবলৈ সক্ষম হয় এটা অবৈধ ভ্ৰাম্যমান কাঠফলা মিল, লগতে উদ্ধাৰ কৰে বৃহৎ পৰিমাণৰ খাল আৰু সেগুন গছৰ কুণ্ডা। উল্লেখ্য যে অঞ্চলটোত একাংশ অসাধু ব্যৱসায়ী মাটি আৰু কাঠৰ অবৈধ ব্যৱসায়ীৰে ত্ৰাসৰ সৃষ্টি কৰি আছে যদিও কঠোৰ স্থিতি গ্ৰহণ কৰা দেখা গৈছে বহলপুৰ আঞ্চলিক বন বিষয়া ধৃতৰায়। নিউজ ডেস্ক ৰিপৰ্ট, অল আছাম নিউজ 30। আইভেলি বন সংমণ্ডলৰ মানে বিষয়াই বন বিষয়াই আমাক নিৰ্দেশ দিয়ে যে ফলিমাৰীত এটা অবৈধ কাঠমিল চলি আছে। সেইবাবে আমি তদন্ত কৰিব গৈছিলোঁ। তদন্তৰ ক্ষেত্ৰত আমি তদন্ত কৰিব যাওঁতে ফলিমাৰীত এটা আমি অবৈধ কাঠমিল মিল পাওঁ। মিলৰ লগতে আমি শাল কাঠ, চেগুন, গমাৰি কাঠ আদি পোৱা হয়। আৰু সেইখিনি আমি অবৈধ কাঠমিলি কাঠত যিহেতু অবৈধ কাৰবাৰ চলি আছিলে, অবৈধ মিল চলাই আছিলে, সেইটো আমি উৎখাত কৰিবলৈ সক্ষম হওঁ। আৰু লগতে যিবোৰ অবৈধ আমাৰ বহলপুৰ আঞ্চলিক বন কাৰ্যালয়ৰ ভিতৰত চলি আছে অবৈধ কাঠ মিলসমূহ অধিকাৰে ধৰাৰ ব্যৱস্থা কৰা গৈছোঁ। মিলটো মূল্য এনেই বজাৰৰ মূল্যত এনেকৈ জানিব পৰা মতে মিলটো 1.5 লাখমান টকাৰ হ'ব আৰু কাঠখিনি মোটামুটি 70-80 টকাৰ কাঠ হ'ব। Hey!